নমস্কাৰ বন্ধুসকল, বন্ধুসকল, এইটো আমাৰ নতুন চেনেল হয়। ইয়াত জি কে এছ সম্পৰ্কীয় সকলো বিষয়ৰ ভিডিঅ' দিয়া হয়। তো আপোনালোকে যদি চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰিব, ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ নিশ্চয় কৰিব। তো আজি আমি এটা নতুন টপিকৰ ওপৰত জি কে বনাই আনিছোঁ। তো তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। এই জি কেখিনি অনলি সেইসকল ষ্টুডেণ্টৰ কাৰণে যিসকলে আসাম গভর্নমেন্টের যে ফরেস্ট ডিপার্টমেন্টের পোস্ট ওলাইছে তেওঁলোকৰ কাৰণে। তো যদি আপুনি আসাম গভর্নমেন্টের ফরেস্ট ডিপার্টমেন্টের পোস্টত এপ্লাই করেছে তেতিয়াহলে আপনার কারণে এই জিকেখানি। তো আমি আগবাড়ো। এতিয়া যদি ফার্স্ট কোয়েশন, এই কোয়েশনটা চাব, মোস্ট ইম্পর্টেন্ট কোয়েশন হয়, হাউ মেনি ফরেস্ট এরিয়া ইন অল ওভার ইন্ডিয়া 2019। ঠিক আছে, ইয়াত অপশন এ 712,249 sq km, বি 812,249 sq km এরিয়া, অপশন সি 109,249 sq km, এন্ড অপশন ডি 708,249 sq km এরিয়া। শুদ্ধটো হ'ব অপশন এ। ঠিক আছে, অপশন এ 712,249 sq km এরিয়া। এতিয়া আছে কোয়েশ্চন নম্বর টু। ইয়াত সুধিছে হাউ মেনি ইয়ার রিটায়ার্ড গুৱাহাটী হাইকোর্ট জাজ। অপশন এ 70, অপশন বি 60, অপশন সি 62, এন্ড অপশন ডি 63। শুদ্ধটো হ'ব অপশন সি 62। ঠিক আছে, এতিয়া আছে কোয়েশ্চন নম্বর থ্রি, হাউ মেনি নাইট্রোজেন ইন ইয়ার। ঠিক আছে, বতাহত কিমান শতাংশ নাইট্রোজেন থাকে? অপশন এ 80, অপশন বি 70, অপশন সি 82, এন্ড অপশন ডি 78। শুদ্ধটো হ'ব অপশন এ, অপশন ডি 78%। ঠিক আছে, এইটো এটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন হয়। এতিয়া আছে কোয়েশ্চন নম্বর ফোর, ইয়াত যিটো কোয়েশ্যন দিছে এইটো এটা মোস্ট ইম্পৰ্টেণ্ট কোয়েশ্যন হয়, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ জিডিপি, জিডিপিৰ সম্পূৰ্ণ অৰ্থ কি? অপশ্যন এ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, অপশ্যন বি গ্ৰছ ডমেষ্টিক প্ৰগ্ৰেছ, অপশ্যন চি গ্ৰছ ডমেষ্টিক প্ৰপাৰ্টি, এণ্ড অপশ্যন ডি অল অফ এবভ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, গ্ৰছ ডমেষ্টিক প্ৰডাক্ট। এইটো এটা ইকনমিক্সৰ কোয়েশ্যন হয় বন্ধুসকল। তো এই কোয়েশ্যনটো চাটো আটাইতকৈ বাঞ্ছনীয়। এতিয়া আছে কোয়েশ্যন নম্বৰ ফাইভ, ইয়াত সুধিছে ৰংঘৰ ৱাজ বিল্ড বাই। ঠিক আছে, ৰংঘৰ কোনে বনাইছিল? অপশ্যন এ স্বৰ্গদেউ ৰুদ্ৰসিংহ, অপশ্যন বি স্বৰ্গদেউ শিৱসিংহ, অপশ্যন চি স্বৰ্গদেউ প্ৰতাপ সিংহ, এণ্ড অপশ্যন ডি নন অফ এবভ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি স্বৰ্গদেউ প্ৰমোতা সিংহ, প্ৰমোতা, অপশ্যন চি স্বৰ্গদেউ প্ৰতা, প্ৰমোতা সিংহ। ঠিক আছে, এতিয়া আহিছো কোয়েশ্যন নম্বৰ সিক্স, ইয়াত সুধিছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ গেট, গেটৰ সম্পূৰ্ণ অৰ্থটো কি? ইয়াত দিয়া আছে অপশ্যন এ জেনেৰেল ট্ৰেফিক এন ট্ৰেড, অপশ্যন বি জেনেৰেল ট্ৰেফিক অন ট্ৰেড, অপশ্যন চি জেনেৰেল ট্ৰেফিক এন ট্ৰেক, এণ্ড অপশ্যন ডি জেনেৰেল ট্ৰেফিক অন ট্ৰেক। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, জেনেৰেল ট্ৰেফিক অন ট্ৰেড। ঠিক আছে, এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যনে বন্ধুসকল। এতিয়া আহিছো কোৱেশ্যন নম্বৰ ছেভেন, ইয়াত সুধিছে ইন হুইচ কাউণ্ট্ৰিজ ফাৰ্ষ্ট প্ৰিপেয়াৰ এ কনষ্টিটিউশ্যন। ঠিক আছে, ইন হুইচ কাউণ্ট্ৰিজ, কোনখন দেশে প্ৰথম সংবিধান উলিয়াইছিল? অপশ্যন এ ইউ এছ এ, অপশ্যন বি ইণ্ডিয়া, অপশ্যন চি নেপাল, এণ্ড অপশ্যন ডি পাকিস্তান। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ইউ এছ এ। ইয়াৰ সম্পূৰ্ণ অৰ্থটো হ'ল ইউনাইটেড ষ্টেট অফ আমেৰিকা। ঠিক আছে, এতিয়া আহিছে কোৱেশ্যন নম্বৰ এইট, ইয়াত সুধিছে হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট ওমেন ফৰেন মিনিষ্টাৰ। ঠিক আছে, প্ৰথম ভাৰতৰ প্ৰথম মহিলা বিদেশ মন্ত্ৰী কোন আছিল? অপশ্যন এ সুষমা স্বৰাজ, অপশ্যন বি ৰীতা ফাৰি, অপশ্যন চি ইন্দিৰা গান্ধী, অপশ্যন ডি নিৰ্মলা সীতাৰমন। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, সুস্মিতা, সুষমা স্বৰাজ। ঠিক আছে, সুষমা স্বৰাজ ভাৰতৰ প্ৰথম মহিলা বিদেশ মন্ত্ৰী আছিল। এতিয়া আহিছে কোৱেশ্যন নম্বৰ নাইন, ইয়াত সুধিছে ইন হুইচ ইয়াৰ এষ্টাব্লিছ দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন। ঠিক আছে, কোনটো বছৰত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন স্থাপন কৰা হৈছিল? অপশ্যন দিয়া আছে, চৰি, অপশ্যন এ 1949, অপশ্যন বি 1948, অপশ্যন চি 1999, অপশ্যন ডি 1995। শুদ্ধ উত্তৰটো হ'ব অপশ্যন অপশ্যন বি। ঠিক আছে, অপশ্যন বি 1948 ডব্লিউ এইচ অ', ইয়াৰ অৰ্থ হ'ল ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন। ঠিক আছে, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন গঠন কৰা হৈছিল কিমান চনত? 1948 চনত। এতিয়া আহিছো কোৱেশ্যন নম্বৰ টেন, ইয়াত সুধিছে ইন হুইচ ডে ইজ চেলিব্ৰেটেড ৱৰ্ল্ড আৰ্ট ডে। ঠিক আছে, ৱৰ্ল্ড আৰ্ট ডে কোনদিনাখন পালন কৰা হয়? অপশ্যন এ 20 এপ্ৰিল, অপশ্যন বি 22 মে, অপশ্যন চি 5 ডিচেম্বৰ, এণ্ড অপশ্যন ডি 22 এপ্ৰিল। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 22 এপ্ৰিল। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট জি কে কোৱেশ্যন হয় বন্ধুসকল। এই কোৱেশ্যনটো বহুবাৰ আগতে আহি গৈছে।
তো এই কোশ্চেনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এতিয়া আহিছোঁ কোশ্চন নম্বৰ ইলেভেন, ইয়াত সুধিছে আপোনাৰ ইন আসাম এ চৰ্চ অফ হট ৱাটাৰ স্প্ৰিং ইজ চিটুৱেটেড ইন, অপশ্যন দিয়া আছে অপশ্যন এ মানাস নেশ্যনেল পাৰ্ক, অপশ্যন বি অৰেঞ্জ ৱাইল্ড লাইফ চেক্টৰ, এণ্ড অপশ্যন চি এইটো কি আছিল আপোনাৰ পৰশুকুণ্ডম, এণ্ড অপশ্যন ডি নামেৰী ৰিজাৰ্ভ ফৰেষ্ট। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ঠিক আছে অপশ্যন ডি নামেৰী ৰিজাৰ্ভ ফৰেষ্ট। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট জি কে কুৱেশ্যন হয় বন্ধুসকল। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেল্ভ, ইয়াত সুধিছে দ্য ট্ৰিটি অফ ইয়াণ্ডেবু ৱাজ চাইন ইন দ্য ইয়াৰ, এইটো এটা খুব সুন্দৰ কুৱেশ্যন সুধিছে। এই কুৱেশ্যনটো মেক্সিমাম ল'ৰা ছোৱালীয়ে শুদ্ধ উত্তৰ দিব পাৰে, অপশ্যন এ 182, অপশ্যন বি 184, অপশ্যন চি 1826, এণ্ড অপশ্যন ডি 1830। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1826। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 30, ইয়াত সুধিছে দ্য আহোম ডিভাইচ ইজ, দ্য আহোম ডিভাইচ ইজ চেলিব্ৰেটেড অন, দ্য আহোম দিৱস ইজ চেলিব্ৰেটেড অন, আহোম দিৱস কেতিয়া পালন কৰা হয়, অপশ্যন দিয়া আছে অপশ্যন এ 5 মাৰ্চ, অপশ্যন বি 12 আগষ্ট, অপশ্যন চি 23 ছেপ্টেম্বৰ, এণ্ড অপশ্যন ডি 2 ডিচেম্বৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ঠিক আছে 2 ডিচেম্বৰ। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 40, ফখৰুদ্দিন আলি আহমেদ ৱাজ দ্য ডেষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অপশ্যন এ 5, অপশ্যন বি 4, অপশ্যন চি 6, এণ্ড অপশ্যন ডি 7। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ফখৰুদ্দিন আলি আহমেদ 5 নম্বৰ প্ৰেচিডেণ্ট আছিল, 5 প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ঠিক আছে। ইন হুইচ ইয়াৰ ৱাজ বৰ্ণ ফখৰুদ্দিন আলি আহমেদ, ফখৰুদ্দিন আলি আহমেদৰ জন্ম কিমান চনত হৈছিল, অপশ্যন দিয়া আছে অপশ্যন এ 1902, অপশ্যন বি 1905, অপশ্যন চি 1904, এণ্ড অপশ্যন ডি 1906। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1905, ঠিক আছে। ইয়াত সুধিছে ইন হুইচ ইয়াৰ ৱাজ বৰ্ণ এ পি জে আব্দুল কালাম, ঠিক আছে এ পি জে আব্দুল কালাম কিমান চনত জন্ম হৈছিল, অপশ্যন এ 1933, অপশ্যন বি 1932, অপশ্যন চি 1931, এণ্ড অপশ্যন ডি 1930। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1931। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 17, ইয়াত সুধিছে হুইচ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড, ঠিক আছে হুইচ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড, অপশ্যন এ নীল, অপশ্যন বি আমাজন, অপশ্যন চি গংগা, এণ্ড অপশ্যন ডি ব্ৰহ্মপুত্ৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নীল, নীল যিটো নদী এইটো হৈছে লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী, আৰু লাৰ্জেষ্ট ৰিভাৰটো হ'ব আপোনাৰ আমাজন, ঠিক আছে। এই দুটা অলপ বেলেগ বেলেগ কুৱেশ্যন, লংগেষ্টটো হ'ল আপোনাৰ নীল আৰু লাৰ্জেষ্টটো হ'ব আমাজন। এতিয়া আহিছে কুৱেশ্যন নম্বৰ 80, ইয়াত সুধিছে হাউ মেনি লেণ্ড অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ, ঠিক আছে ব্ৰহ্মপুত্ৰ ৰিভাৰ কিমান লেণ্ড দীঘল, অপশ্যন এ 2300 কিলোমিটাৰ, অপশ্যন বি 2970 কিলোমিটাৰ, অপশ্যন চি 2900 কিলোমিটাৰ, অপশ্যন ডি 300 কিলোমিটাৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 2900 কিলোমিটাৰ, ঠিক আছে। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 90, ইয়াত সুধিছে ইন হুইচ ইয়াৰ, চৰি ইন হুইচ ইয়াৰ মহাত্মা গান্ধী ৱাজ বৰ্ণ ইন, ঠিক আছে মহাত্মা গান্ধীৰ জন্ম কিমান চনত হৈছিল, অপশ্যন এ 1890, অপশ্যন বি 1860, এণ্ড অপশ্যন চি 1869, এণ্ড অপশ্যন ডি 1897। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি 1869, 1869, ঠিক আছে অপশ্যন চি। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 20, ইয়াত সুধিছে হাউ মেনি মেম্বাৰ আৰ নমিনেটেড টু দ্য ৰাজ্যসভা বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অপশ্যন এ 10, অপশ্যন বি 12, অপশ্যন চি 16, এণ্ড অপশ্যন ডি 19। শুদ্ধ উত্তৰটো হ'ব অপশ্যন, শুদ্ধ উত্তৰটো হ'ব অপশ্যন অপশ্যন বি, অপশ্যন বি, ঠিক আছে। বন্ধুসকল আজিলৈ এইখিনিয়ে জি কে কুৱেশ্যন অনা হ'ল, তো অহাকালি বা পৰহিৰ ভিতৰত যিখন প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ আছিল ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সেইখন আমি ডিছকাছ কৰিম, তো তেতিয়ালৈকে আপোনালোকে সকলোৱে থাকক আৰু আমাৰ ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰিব, এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকে পাই থাকিব। তো আজিলৈ এইখিনিয়ে, তো অহাকালি আৰু নতুনকৈ লগ পাম। নমস্কাৰ বন্ধুসকল, বন্ধুসকল এইটো আমাৰ নতুন চেনেল হয়, ইয়াত জি কে সম্পৰ্কীয় সকলো বিষয়ৰ ভিডিঅ' দিয়া হয়। তো আপোনালোকে যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰিব, ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ নিশ্চয় কৰিব। তো আজি আমি এটা নতুন টপিকৰ ওপৰত জি কে বনাই আনিছোঁ, তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। এই জি কেখিনি অনলি
সেই সকল স্টুডেন্টৰ কাৰণে যিসকলে আসাম গভর্নমেন্টৰ ফৰেষ্ট।